Hello everyone, welcome to my channel. আশা কৰিছো আপোনালোকৰ সকলোৰে খবৰ ভাল আৰু মোৰ খবৰ খুবেই ভাল। এই আপোনালোকে চাগে ভাবিছে ইমান মানে ধুনিয়াকৈ হাজি কাছি আহিছো আপোনালোকৰ ওচৰত। একচুয়ালি মই এটা মেকআপ লুক এটা ক্ৰিয়েট কৰিছো, ওয়েডিং গেষ্ট মেকআপ লুক। সো আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিলে নিশ্চয় গম পাব আৰু মই আজি এই লুকটো কেনেকৈ ক্ৰিয়েট কৰিলো গোটেইখিনি আপোনালোকক ধুনিয়াকৈ মই স্টেপ বাই স্টেপ বুজাই গোটেইখিনি দেখুৱাই দিম। সো আপোনালোকে আশা কৰিছো ভিডিওটো শেষলৈকে চাব আৰু ভিডিওটো আৰম্ভ কৰিব আহক। ফাৰ্ষ্ট মই ৱাইপছ এখনেৰে গোটেই ফেচটো ক্লিন কৰি লৈছো। এতিয়া বায়োটিকৰ এই ময়শ্চাৰাইজাৰটো মই গোটেই মুখখনত সানি লম। তাৰ পিছত এইটো মই ফেচেছ কেনেডাৰ ৰেডিয়েন্স প্ৰাইমাৰ এটাৰে দেখিছে প্ৰাইমাৰটো অকমান চিমাৰি টাইপ হয়, গতিকে মই এই প্ৰাইমাৰটো এতিয়া ইউজ কৰিম আৰু অকমান মানে চিমাৰি টাইপ গ্লো কৰি থাকে। সো এইটো প্ৰাইমাৰ মই আজি ইউজ কৰিছোঁ। তাৰ পিছত মই এই মিছক্লেয়াৰৰ এইটো কনচিলাৰেৰে মোৰ যিবিলাক স্পট আছে সেই স্পটবিলাক ঢাকিব চেষ্টা কৰিম। সো এইটো কনচিলাৰ আজি মই ইউজ কৰিছোঁ মিছক্লেয়াৰৰ। মই এতিয়া ব্লেন্ডাৰ ইউজ কৰা নাই, হাতখনেৰে ধুনীয়াকৈ একদম স্মুথকৈ ব্লেন্ড কৰি দি দিছোঁ। আজি মই সুগাৰৰ এই ফাউণ্ডেশ্যন ষ্টিকডাল ব্যৱহাৰ কৰিছোঁ। মই লিকুইড ফাউণ্ডেশ্যন ইউজ নকৰোঁ, গতিকে এইটোৱে আজি ইউজ কৰিছোঁ। আৰু এই ফাউণ্ডেশ্যন ষ্টিকডালৰ আনটো ফালে এটা ব্ৰাছ আছে যিটোৰ সহায়ত মই গোটেই ফাউণ্ডেশ্যনখিনি ধুনীয়াকৈ ব্লেন্ড কৰি দিছোঁ। মই ডিঙিটো আৰু কাণখনত এক্সট্ৰাকৈ ফাউণ্ডেশ্যন লগোৱা নাই, ব্ৰাছডালত যিখিনি লাগি আছে সেইখিনিৰে মই ধুনীয়াকৈ গোটেই ডিঙিটো আৰু কাণ দুখন ব্লেন্ড কৰি দিম। এইটো মিছক্লেয়াৰৰ বানানা পাউডাৰ হয় আৰু এইটো মই এতিয়া ফাউণ্ডেশ্যনটো ছেট কৰিবৰ কাৰণে অকণমান টাইমৰ কাৰণে লগাই থৈ দিছোঁ। আই মেকআপৰ কাৰণে মই এইটো চিমাৰ ইউজ কৰিম আৰু এইটোৰ কালাৰটো একদম পিচ কালাৰ হয়, লাইট পিচ কালাৰ টাইপ, বেছি জিলিকি নাথাকে। যিহেতু মই আপোনালোকক ইভিনিং বা দিনত যিকোনো টাইমত কৰিব পৰা মেকআপ এটা যিহেতু দেখুৱাই আছোঁ, গতিকে মই আজি আই মেকআপটো একদম লাইট কালাৰ কৰি পেলাই দেখুৱাম। আৰু মই এই পেলেটখনৰ পৰাই চিমাৰটোৰ অকণমান ওপৰত আৰু অকণমান এই পেলেটখনৰ পৰা চিমাৰ এটা লাইট চিমাৰ এটা একদম অকণমানকৈ বহুৱাই দিছোঁ আৰু কৰ্নাৰটো মানে ক্ৰিজটো যেন গম পাই কাট কৰা অকণমান তেনেকুৱাকৈ ব্ৰাছ এটাৰ সহায়ত মই ব্ৰাউন কালাৰ এটা লাইট ব্ৰাউন কালাৰ এটা লৈ পেলাই ব্লেন্ড কৰি দি দিছোঁ। এতিয়া মই আইব্ৰ'টো ড্ৰ কৰিম আৰু আইব্ৰ'টোৰ কাৰণে মই এইখনে প্লেট ইউজ কৰিছোঁ। আইলাইনাৰটো মই সুগাৰৰ ইউজ কৰিছোঁ আৰু একেবাৰে পাতলকৈ আইলাইনাৰটো মই লগাই লৈছোঁ। মই আই মেকআপটোৰ ওপৰত কৰা ব্ৰাউন কালাৰটোৰে
তলৰ অংশখিনিতো অকণমান ব্লেণ্ড কৰি দিলোঁ আৰু যিহেতু মই কাজল ইউজ নকৰোঁ তাৰ কাৰণে অকণমান হোৱাইট চিমাৰ ৱাটাৰ লাইনটোত লগাই দিছোঁ আৰু মই এতিয়া চুগাৰৰ এই পেলেটখনৰ পৰা ফেচৰ যিবিলাক মোৰ শ্বেপ হয় সেইবিলাকত মই ব্ৰঞ্জিং কৰিম। মোৰ ফেচটো বহুত ডাঙৰ, গতিকে মই শ্বেপবিলাক অকণমান লাইটকৈ কৰিছোঁ যদিও চিনি পোৱাকৈ কৰিছোঁ, কাৰণ যিবিলাকৰ সৰু তেওঁলোকে একদম কমকৈ ব্ৰঞ্জিং কৰিলেও হ'ব। মই চিনি পোৱাকৈ অকণমান কৰি দিছোঁ। ব্লাছৰ কাৰণে মই চুগাৰৰ মিনি ব্লাছখন ইউজ কৰিছোঁ আৰু ইয়াৰে ছেটটো মই খুবেই ভাল পাওঁ আৰু মোৰ ব্লাছৰ অকণমান বেছি হোৱা যেন লাগিছে, গতিকে তাৰ ওপৰত মই অকণমান চুগাৰৰ এই কম্পেক্ট পাউডাৰটো লগাই দিম এটা ব্ৰাছেৰে। মই এতিয়া এটা লিপ পেঞ্চিলেৰে লিপটো ড্ৰ কৰি ল'ম আৰু আজি মই এছকিউৰ এই লিপষ্টিকটো ইউজ কৰিম আৰু ইয়াৰ কালাৰটো মই খুবেই ভাল পাইছোঁ আৰু একদম ডাৰ্কো নহয় লাইটো নহয়, মিডিয়াম শ্বেড হয় এটা, আৰু দেখিছে আপোনালোকে ধৰিব পাৰিছে কালাৰটো খুব ধুনীয়া। এতিয়া মই মাস্কাৰা মেবলিনৰ লৈছোঁ আৰু এইটো হৈছে ৱাটাৰপ্ৰুফ মাস্কাৰা আৰু মই বৰ এটা ভাল নাপাওঁ ফলছ আইলেছেছ লগাবলৈ, চ' মই মাস্কাৰাটোৱে ভাল পাওঁ, গতিকে তাৰ কাৰণে মই এইটোৱে লগাই লৈছোঁ আৰু যদিহে আপোনালোকে ভাল পায় তেনেহ'লে ফলছ আইলেছেছ লগাব পাৰে। এতিয়া মই হাইলাইট কৰিম, যিবিলাক এৰিয়াত হাইলাইট কৰিব পাৰি সেইবিলাকত মই হাইলাইটটো কৰি লৈছোঁ। ফেচ মেকআপটো অলম'ষ্ট কমপ্লিট বুলিয়ে ক'ব পাৰি আৰু মই গোটেই মেকআপটো ছেট হোৱাৰ কাৰণে ফেচেছ কেনেডাৰ এইটো মেকআপ ছেটিং স্প্ৰেটো ইউজ কৰিম। সেইটো মই আজি আপোনালোকক অল মেকআপ লুকটো গোটেই দেখুৱাম, হেয়াৰ ষ্টাইল, ফেচ মেকআপ বা ড্ৰেছ জুৱেলাৰী যিখিনি মই আজি পিন্ধোঁ গোটেইখিনি আপোনালোকক দেখুৱাম, গতিকে ষ্টেপ বাই ষ্টেপ এটা এটাকৈ গৈ আছোঁ। এতিয়া মই ড্ৰেছটো বা জুৱেলাৰীখিনি পিন্ধি লওঁ আৰু মই একদম আমি মহিলাসকলে বা ছোৱালীখিনিয়ে বিয়া এখনলৈ গ'লে পাটৰ কাপোৰ এযোৰে প্ৰিফাৰ কৰোঁ, গতিকে ময়ো তেনেকুৱা অকণমান ডাৰ্ক কালাৰৰে হয়, কিন্তু কাপোৰযোৰ একেবাৰে চিম্পুল মই পিন্ধি লৈছোঁ, লৈ জুৱেলাৰীখিনিও পিন্ধি মই এতিয়া হেয়াৰ ষ্টাইললৈ আগবাঢ়িছোঁ। আপোনালোকক মই এটা চিম্পুল হেয়াৰ ষ্টাইলেৰে আজি গোটেই মেকআপ লুকটো মই দেখুৱাই আছোঁ, গতিকে আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকক, গম পাব। মই একেবাৰে চিম্পুল হেয়াৰ ষ্টাইল এটাকে কৰিছোঁ আৰু আপোনালোকেও তেনেকুৱা চিম্পুলকৈ কৰি যাব পাৰিব, একেবাৰে ইজি হয়। কেইটামান ইউপিনেৰে খোপাটো জাষ্ট ৰাবাৰ এটা আৰু ইউপিন কেইটাৰে মই সহায়ত বান্ধি লৈছোঁ আৰু মোৰ ওচৰত যিহেতু আৰ্টিফিচিয়েল ফুল এডালকে আছে সেইডালকে মই গোটেই খোপাটোত মেৰিয়াই ল'ম আৰু অৰিজিনেল ফুলটো লগালেতো কিমান ভাল দেখি এইটো আপোনালোকে জানেই, গতিকে মোৰ ওচৰত এইটো আছে, এইটোকে মই লগাই লৈছোঁ। ফাইনেলি মোৰ গোটেই মেকআপ লুকটো কমপ্লিট হ'ল আৰু আজি আপোনালোকে এই ভিডিঅ'টো বা মোৰ মেকআপ লুকটো কেনেকুৱা পালে প্লিজ কমেণ্টত যেন ক'বলৈ নাপাহৰে। বাই বাই।